স্বাধীনতা মইতো লিখিব নোৱাৰিলোঁ তোমাৰ নাম মোৰ স্কুলৰ নোট বহীত মোৰ ডেস্ক আৰু গছবোৰত লিখিব নোৱাৰিলোঁ তোমাৰ নাম ৰাতিৰ আশ্চৰ্যবোৰত দিনৰ শ্বেতৰ ৰুটিবোৰত শৈশৱৰ প্ৰতিধ্বনিত আৰু মৃত্যুৰ দুৱাৰদলিত লিখিব নোৱাৰিলোঁ তোমাৰ নাম শীতৰ ৰাতিপুৱাবোৰত গ্ৰীষ্মৰ সন্ধ্যাবোৰত উদাস চৰাই চুবুৰিটোত ভাঙিব ধৰা ঘৰবোৰত সাজিব ধৰা ঘৰবোৰত জোনাকৰ চোতালত আৰু ৰিমঝিম বৰষুণৰ কোমল শব্দত স্বাধীনতা লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম বৃন্দাবনত জুম্মা মছজিদত জালিয়ানৱালাবাগত মীনাক্ষীপুৰমত মুৰাদাবাদত দুলীয়াজানত লিখিব নোৱাৰিলোঁ তোমাৰ নাম শ্ৰমিকৰ ঘামবোৰত শ্বহীদৰ তেজবোৰত সত্যৰ অন্বেষণত আৰু ৩৪টা টাপলি থকা মোৰ কপাহী কামিজটোত লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম বন্ধুৰ দীঘল হুমুনিয়াহবোৰত আম্বেদকাৰৰ শুৱনি কোঠাত সংবিধানখনৰ কোনো এটা দফাত সুপ্ৰিম কোৰ্টৰ বেৰবোৰত গান্ধীজীৰ উপাসনা কোঠাত মাউণ্ট বেটনৰ সমাধিৰ ওপৰত আনকি স্বাধীনতা লিখিব নোৱাৰিলোঁ মই তোমাৰ নাম মোৰ দেশৰ ত্ৰিৰংগ পতাকাখনত যদিহে কাহানী বা কোনো এক শুভ মুহূৰ্তত কোনোবা দৈৱকী মাতৃয়ে প্ৰসৱ কৰে অষ্টম সন্তানৰ স্বাধীনতা মোক জনাবলৈ নাপাহৰিবা কাৰণ সেইদিনাখনেই মই লিখিম তোমাৰ নাম মোৰ দেশৰ অৰণ্য আৰু মৰুভূমিত বালি আৰু বৰফত উদাস চৰাই কণ্ঠত প্ৰত্যেকটো নৱজাত শিশুৰ কপালত ঘৰবোৰত পথাৰবোৰত ৰুটিবোৰত মৌমাখিবোৰত মোৰ কামিজটোত আপোনজনৰ হাতৰ তলুৱাত মুখাগ্নি নকৰা শত্ৰুৰ চিতাবোৰত ক্লান্ত নোহোৱা ঘোঁৰাৰ খুৰাবোৰত দুখৰ দিনৰ বাহিটোত সুখৰ চোতালখনত আৰু মোৰ আই প্ৰতিটো খোজৰ ওপৰত স্বাধীনতা সেইদিনাখন কতেই বানি লিখিম মই তোমাৰ নাম